স্বাগতম জানাইছো সুনিনাস কিচেন এন্ড ব্লগৰ অন্য এটি ভিডিওলৈ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাউলগুৰি অৰ্থাৎ পিঠাগুৰি আৰু মুৰ্গী মাংস। সো বলকচোন চাও পিঠাগুৰি আৰু মুৰ্গী মাংস কেনেকৈ বনায়। পিঠাগুৰি আৰু মুৰ্গী মাংসৰ বাবে প্ৰথমতে আমাক লাগিব মুৰ্গী মাংস এয়া। তাৰ পিছত লাগিব মচু দালি। মচু দালিখিনি আমি অলপ তিয়াই ৰাখিছোঁ, তিয়াই পেলাই থৈছোঁ মচু দালিখিনি। আৰু তাৰ পিছত লাগিব মছলা, জলকীয়া গুড়ি, হালধি গুড়ি, নিমখ, জালুকৰ গুড়ি, জিৰা গুড়ি আৰু ধনিয়া গুড়ি। তাৰ পিছত আমাক লাগিব পিঠাগুড়ি। পিঠাগুড়িখিনি আমি অলপ পানী দি তিয়াই ৰাখিছোঁ অলপ। আৰু তাৰ পিছত আমাক লাগিব এয়া পিঁয়াজ, এয়া নহৰু, আদা, তেজপাত আৰু দালচেনি আৰু ইলাচি। পোনপ্ৰথমতে আমি ইণ্ডাকশ্যনখন জ্বলাই চলাই লৈছোঁ। তাৰপিছত কেৰাহীটো পাতি কেৰাহীটো অকণ গৰম হ'ব দিম। তাৰপিছত ইয়াত তেলখিনি ঢালি দিম। এতিয়া তেলখিনি গৰম হোৱাৰ পিছত আমি পিঁয়াজখিনি ইয়াত এড কৰিম। তেলখিনি অলপ গৰম হ'ব লাগিব। চাওক তেলখিনি গৰম হ'ল। এতিয়া আমি ইয়াত পিঁয়াজখিনি এড কৰিম। এতিয়া পিঁয়াজখিনি অলপ ভাজি লওঁ ধুনীয়াকৈ ৰঙচুৱা হোৱাকৈ। এতিয়া পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া আমি ইয়াত নহৰু দিম। এতিয়া নহৰুখিনি গোন্ধ নোযোৱালৈকে অলপ ভাজি ল'ব ধুনীয়াকৈ। এয়া চাওক পিঁয়াজ আৰু নহৰুখিনি ধুনীয়াকৈ ভজা হৈ গ'ল। এতিয়া আমি ইয়াত আদা এড কৰিম। আদা আৰু এয়া হ'ল দালচেনি আৰু ইলাচি আৰু এয়া তেজপাত। আৰু তাৰপিছত আমি এড কৰিম নিমখ। এয়া নিমখ আৰু এয়া হ'ল জলকীয়া গুড়ি। তাৰপিছত এয়া হালধি গুড়ি। জোখমতে দিব, আমি যিমানখিনি বনাইছোঁ সিমানখিনি আন্তাজাতীয় বস্তুখিনি দিছোঁ। আৰু এয়া জালুক, এয়া জিৰা গুড়ি আৰু এয়া ধনিয়া গুড়ি। এতিয়া মছলাখিনি ভুনি নোযোৱালৈকে আমি লৰাই থাকিম। এতিয়া আমি অলপ ইয়াত পানী এড কৰিম। মছলাখিনি পৰা তেলখিনি ফুটি নোলোৱালৈকে মছলাখিনি ভুনি ল'ব ধুনীয়াকৈ। মাজে মাজে লৰাই দিব, নহ'লে মছলাখিনি তলত লাগি যাব। ধুনীয়াকৈ মাজে মাজে লৰাই দিব মছলাখিনি। চাওক মছলাখিনি ভুনা হৈ গ'ল ধুনীয়াকৈ। এতিয়া আমি ইয়াত ব্ৰইলাৰ মাংসখিনি এড কৰি দিম। এতিয়া ব্ৰইলাৰ মাংসখিনি মছলাৰ লগত ভালকৈ ভুনি ল'ব। মাংসখিনি লগত ভিতৰত যাতে মছলাখিনি সোমাই যায় ধুনীয়াকৈ ভুনি ল'ব। এতিয়া মাংসখিনিত আমি অলপ পানী এড কৰিম। মাজে মাজে মাংসখিনি অলপ অলপ লৰাই দিব ধুনীয়াকৈ যাতে তলত লাগি নধৰে। চাওকচোন চাওক অলপ ইয়াত চিকেন মছলা এড কৰি দিব যাতে মাংসখিনি চিকেন মছলাখিনি গোন্ধটো ধুনীয়াকৈ সোমাই যায়। সেইকাৰণে আমি অলপ আগতেই এখন চিকেন মছলা এড কৰিছোঁ। চাওক মাংসখিনি ভুনা হৈ গ'ল। এতিয়া আমি ইয়াত দাইল এড কৰিম, মচুৰ দালি। আগতে ভিজাই থোৱা আছিল মচুৰ দালিখিনি, এতিয়া আমি ইয়াত এড কৰি দিম। মচুৰ
দালি কিনি এড কৰাৰ পিছত ধুনিয়া কৰি লৰাই লব আৰু অলপমান পানী দিব মসুর দালি খিনি সিজিব কাৰণে এতিয়া ঢাকি দিম মসুর দালি খিনি নিহিজা লৈকে মাঝে মাঝে তৰাই খিনি লৰাই দিব ধুনিয়া কৰি নহলে তলত লাগি যাব দালিখিনি যেতিয়া সম্পূৰ্ণকৈ সিজা হৈ যাব তেতিয়া আমি ইয়াত পিঠাগুড়িখিনি এড কৰি দিম এতিয়া সব দালিখিনি সিজি গ'ল ধুনীয়াকৈ দালিখিনি ধুনীয়াকৈ সিজি গ'ল এতিয়া আমি ইয়াত পিঠাগুড়িখিনি এড কৰিম পিঠাগুড়িখিনি দিয়াৰ আগত অকণমান লৰাই ল'ব আমি পানী দি ভিজাই লৈছিলোঁ পিঠাগুড়িখিনি পিঠাগুড়িখিনি অকণ লৰাই ল'ব এনেকৈ এতিয়া ইয়াত এড কৰি দিম যাতে পিঠাগুড়িখিনি তলত লাগি নধৰে লৰাই থাকিব মাজে মাজে আমাৰ পিঠাগুড়ি তৰকাৰীখিনি প্ৰায় ৰেডিয়ে হৈছে আৰু এয়া চাওক এনেকৈ উতলিব লাগিব পিঠাগুড়ি তৰকাৰীখিনি এনেকৈ উতলিলে পিঠাগুড়ি তৰকাৰীখিনি ৰেডি হৈ গ'ল আৰু এয়া আমাৰ পিঠাগুড়ি তৰকাৰী ৰেডি হৈ গ'ল এতিয়া আমি চাৰ্ভ কৰিম এতিয়া আমি ইয়াত অলপ গার্নিশ কৰিছো অলপ ধনিয়া পাত দি দিছো পিঁয়াজ দুটুকুৰমান এয়া আমাৰ পিঠাগুড়ি আৰু মুৰ্গী মাংস তৰকাৰী ৰেডি হৈ গ'ল এয়া যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।